গুড মৰ্ণিং অসমবাসী ৰাইজ, আজি অসমীয়া ভাদ মাহৰ 2 তাৰিখ আৰু ইংৰাজী আগষ্ট মাহৰ 19 তাৰিখ বুধবাৰ। আজি ৰাতিপুৱা সূৰ্য উদয় হৈছে 5:02 আৰু সূৰ্যাস্ত হ'ব 5:50। আজি তিথি হৈছে অমাৱস্যা তিথি, নক্ষত্ৰ মঘা নক্ষত্ৰ আৰু জন্ম ৰাশি সিংহ ৰাশি। সদায় ৰাশিফল চাবৰ বাবে চেনেলটো সাবস্ক্রাইব করক ফল টক্স দিকে, ইয়াতে যেটো বেল আইকন আছে এইটো অল করে দিও, যাতে আমার সকলবোৰ ডেইলি ভিডিও নোটিফিকেশন আপোনালোকে পাই থাকে। পোনপ্রথম রাশিটো হৈছে মেখ রাশি। মেখ রাশির জাতক জাতিকা সকলৰ আজি নতুন কামৰ দায়িত্ব লাভ কৰিব। চোৰ ডকাইতৰ পৰা সাবধান, স্বাস্থ্যজনিত সমস্যা হ'ব পাৰে, কৰ্মত সফলতা পাব, আকৰগোজ মনোভাব ত্যাগ কৰক। আপোনালোকৰ শুভ ৰং হৈছে হালধীয়া, আনে আমনি কৰিব পাৰে, ভৰি বা কঁকালত বিষ অনুভৱ হ'ব, ব্যয়ৰ পৰিমাণ যথেষ্ট বৃদ্ধি পাব। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে বৃষ ৰাশি। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ আজি সাফল্য অৰ্জনত বাধাৰ সন্মুখীন হ'ব, হতাশাত ভুগিব পাৰে, আৰ্থিক লাভৰ সম্ভাৱনা উজ্জ্বল, উৎকণ্ঠা হ্ৰাস, কৰ্মদক্ষতাৰে স্বকৰ্মত অগ্ৰগতি পাব। আপোনালোকৰ শুভ ৰং হৈছে আকাশী নীলা। সিদ্ধি বিনায়কক পূজা কৰক, স্বীকৃতি প্ৰাপ্তিৰ সুযোগ, ভ্ৰমণৰ যোগ দেখা গৈছে। আপোনালোকৰ শুভ সংখ্যা হৈছে 4। ইয়াৰে পাছৰ ৰাশিটো হৈছে মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজি সম্পত্তি লাভৰ যোগ দেখা যায়, সাংসাৰিক সংঘাত বাঢ়িব পাৰে, আঘাতৰ আশংকা প্ৰবল হৈ থাকিব, কৰ্মপ্ৰসাৰ বৃদ্ধি পাব, নতুন যোগাযোগত আশাপ্ৰদ। আপোনালোকৰ শুভ ৰং হৈছে গোলাপী। মাতৃৰ শুভ, ভ্ৰমণত কষ্ট, ধৈৰ্য নেহেৰুৱাব আজিৰ দিনটোত, প্ৰতিযোগী মনোভাৱ ত্যাগ কৰক। আপোনালোকৰ শুভ সংখ্যা হৈছে 8। এইবাৰ কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ আজি মানসিক অস্থিৰতা আৰু অশান্তি বাঢ়িব পাৰে, উপাৰ্জন আশানুৰূপ নহ'ব, আপোনাৰ জৰিয়তে কাৰোবাৰ উপকাৰ হ'ব, কৰ্মদক্ষতাৰে সুকৰ্মত অগ্ৰগতি পাব, আনৰ মন জয় কৰিব পাৰিব। আপোনালোকৰ শুভ ৰং হৈছে মুগা। গজাননক পূজা কৰক, আৱেগ বৰ্জন কৰক, মাতৃৰ শুভ। আপোনালোকৰ শুভ সংখ্যা হৈছে 5। এইবাৰ সিংহ ৰাশি। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজি ভাতৃ ভগ্নীৰ সৈতে তীব্ৰ সংঘাত হ'ব পাৰে, শাৰীৰিক কষ্ট ভোগ কৰিবলগীয়া হ'ব, ভ্ৰমণত বাধাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা, বৌদ্ধিক ক্ষেত্ৰত ক্ষতি, হুৰমূৰকৈ কোনো কাম নকৰিব। আপোনালোকৰ শুভ ৰং হৈছে সোণালী। যাত্ৰা পথত গণেশক স্মৰণ কৰক, উৎকণ্ঠা হ্ৰাস পাব, অৰ্থ লাভৰ যোগ দেখা গৈছে। আপোনালোকৰ শুভ সংখ্যা হৈছে 2। ইয়াৰে পাছৰ ৰাশিটো হৈছে কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ আজি যান বাহনত ভ্ৰমণ পৰাপক্ষত নকৰিব, কৰ্মস্থান পৰিৱৰ্তন সম্ভাৱনা, চিকিৎসক শিল্পীৰ সন্মান লাভৰ যোগ আছে, স্বীকৃতিপ্ৰাপ্তিৰ সুযোগ, আনে আমনি কৰিব পাৰে। আপোনালোকৰ শুভ ৰং হৈছে মাখন। কৰ্মপ্ৰসাৰ বৃদ্ধি, কঁকাল বা পিঠিত বিষ হ'ব পাৰে, বন্ধুৰ আগমন ঘটিব। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে তুলা ৰাশি। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজি স্বাস্থ্যৰ কিছু উন্নতি হ'ব, খোৱা বোৱাৰ প্ৰতি আগ্ৰহ কমিব পাৰে, বিবাহৰ প্ৰস্তাৱ অহাৰ সম্ভাৱনা, উন্নত পৰিৱেশ, আনৰ ওচৰত ভাৱমূৰ্তি উন্নত। আপোনালোকৰ শুভ ৰং হৈছে আকাশী নীলা। আত্ম অহংকাৰ মজুত থাকিব, শত্ৰুৰ পীড়া কমিব, মাতৃৰ শুভ। আপোনালোকৰ শুভ সংখ্যা হৈছে 5। ইয়াৰে পাছৰ ৰাশিটো হৈছে বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজি শৰীৰৰ লগতে মনৰো দুৰ্বলতা অনুভৱ কৰিব, দূৰলৈ যাবলগীয়া হ'ব পাৰে, আৰ্থিক উন্নতি যোগ, সাহিত্য সংস্কৃতিৰ প্ৰতি আগ্ৰহ থাকিব, নিজ গুণৰ বাবে স্বীকৃতি। আপোনালোকৰ শুভ ৰং হৈছে মুগা। অস্থিৰতা বৰ্জন কৰক, চঞ্চলতা কমিব, খাদ্যৰ প্ৰতি লোভ থাকিব। আপোনালোকৰ শুভ সংখ্যা হৈছে 4। এইবাৰ ধনুৰাশি। ধনুৰাশিৰ জাতক জাতিকাসকলৰ যি বন্দুক বিশ্বাসত ল'লে বিপদত পৰিব, শুভ কৰ্মত অংশগ্ৰহণৰ সুযোগ পাব, আশা ভংগ হ'ব পাৰে, কৰ্মপ্ৰসাৰ বৃদ্ধি,
শাৰীৰিক দিশলৈ লক্ষ্য ৰাখক। আপোনালোকৰ শুভ ৰং হৈছে হালধীয়া। কাকো সন্তুষ্ট কৰিব নোৱাৰিব, পদপথত সাৱধান, খৰচৰ মাত্ৰা বৃদ্ধি পাব। আপোনালোকৰ শুভ সংখ্যা হৈছে 2। ইয়াৰে পাছৰ ৰাশিটো হৈছে মকৰ ৰাশি। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজি সন্মান হানিৰ আশংকা প্ৰবল, সাফল্য লাভৰ পৰা অন্তিম মুহূৰ্তত বঞ্চিত হ'ব, শুভকাংক্ষীৰ সৈতে সাক্ষাৎ ঘটিব, কৰ্ম পদ্ধতিত নিজস্ব মত থাকিব, দাম্পত্যত শুভ। আপোনালোকৰ শুভ ৰং হৈছে গোলাপী। সৎলগৰ আগমন ঘটিব, প্ৰতিযোগিতাত জয়লাভ হ'ব, যান বাহনৰ লাভৰ যোগ। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ যি দুশ্চিন্তা বাঢ়িব পাৰে, দৈনন্দিন জীৱন যাত্ৰাত খেলি মেলি লাগিব, শুভ সংবাদ লাভৰ সম্ভাৱনা, স্বকৰ্মত আন্তৰিকতাৰে ব্ৰতী হওক, শত্ৰু পীড়া কমিব। আপোনালোকৰ শুভ ৰং হৈছে সোণালী। আনৰ আৱেগক শ্ৰদ্ধা কৰক, ভ্ৰমণত কষ্ট, ব্যৱসায়ত উন্নতি। আপোনালোকৰ শুভ সংখ্যা হৈছে 4। এইবাৰ মীন ৰাশি। মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজি খৰচৰ অতিমাত্ৰা বাঢ়িব পাৰে, ব্যৱসায়ীসকলৰ ক্ষেত্ৰত নতুন ব্যৱসায় আৰম্ভ কৰাৰ সুযোগ পাব, ভ্ৰমণত বাধাৰ সন্মুখীন হ'ব, কৰ্মত আশানুপূৰ্ণ সংযোগ, দুচকীয়া বাহনত সাৱধান। আপোনালোকৰ শুভ ৰং হৈছে গোলাপী। সন্তানক লৈ চিন্তা হ'ব পাৰে, মাদক দ্ৰব্য বৰ্জন কৰি চলক। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱাৰ বাবে ধন্যবাদ।